আৰিৰ চৰিত্ৰ এনেকুৱাই নেকি? এবাৰ এগৰাকী মহিলাই এটা কুঁৱাৰ পৰা পানী তুলি আছিল। সেই সময়তে এজন মানুহ তালৈ আহিল আৰু খাবলৈ অলপ পানী বিচাৰিলে। মহিলাজনীয়ে আনন্দৰে তেওঁক পানী খাবলৈ দিলে। পানী খাই হোৱাৰ পিছত মানুহজনে মহিলাজনীক সুধিলে, ভগৱানেও নাৰী চৰিত্ৰ কিয় বুজি নাপালে, ক'ব পাৰিবনে? কথাষাৰ শুনাৰ পিছত মহিলাজনীয়ে জোৰেৰে চিঞৰিবলৈ ধৰিলে, বচোৱা বচোৱা বুলি। মহিলাজনীৰ চিঞৰ শুনি গাঁৱৰ মানুহবোৰ কুঁৱাটোৰ পিনে দৌৰি আহিব ধৰিলে। মানুহজনে মহিলাজনীক সুধিলে, আপুনি বাৰু এনেকুৱা কিয় কৰিলে? মহিলাজনীয়ে উত্তৰ দিলে, গাঁৱৰ মানুহে আহি আপোনাক ইমানেই মাৰপিট কৰক আপোনাৰ যাতে চেতনা নোহোৱা হৈ যায়। কথাষাৰ শুনি মানুহজনে ক'লে, ক্ষমা কৰিব, মই ভাবিছিলোঁ আপুনি এগৰাকী ভাল আৰু সন্মানীয় মহিলা। তেতিয়া মহিলাজনীয়ে কুঁৱাৰ ওচৰতে থকা পাত্ৰটোৰ পৰা সকলো পানী নিজ শৰীৰত ঢালি শৰীৰটো সম্পূৰ্ণৰূপে তিয়াই দিলে। আৰু ঠিক সেই সময়তে গাঁৱৰ মানুহবোৰো কুঁৱাটোৰ ওচৰ পালেহি। গাঁৱৰ মানুহে মহিলাজনীক সুধিলে, কি হ'ল বুলি? মহিলাজনীয়ে ক'লে, মই হঠাৎ কুঁৱাটোত পৰি গৈছিলোঁ আৰু এই ভদ্ৰ মানুহজনে মোক কুঁৱাৰ পৰা বচাই আনিলে। যদি মানুহজন ইয়ালৈ নাহিল হয়তো মোৰ মৃত্যু হ'ল হয়। গাঁৱৰ মানুহবোৰে মানুহজনক বহুত প্ৰশংসা কৰিলে আৰু পুৰস্কাৰ দিলে। মানুহবোৰ গুচি যোৱাৰ পাছত মহিলাজনীয়ে মানুহজনক ক'লে, এতিয়া বুজি পালেনে নাৰীৰ চৰিত্ৰ? বন্ধু বান্ধৱীসকল, এয়া প্ৰতিগৰাকী নাৰীৰ চৰিত্ৰ। যদি আপুনি এগৰাকী নাৰীক মনত বা শাৰীৰিক আঘাত দিয়ে, তেন্তে তেওঁ আপোনাৰ সকলো দুখ মান সন্মান নিমিষতে শেষ কৰি দিব পাৰে, আৰু যদি আপুনি তেওঁক সুখী কৰি ৰাখে, তেন্তে আপোনাক মৃত্যুৰ পৰাও ৰক্ষা কৰিব। বন্ধু বান্ধৱীসকল, গল্পটো কেনে লাগিল জনাব। লাইক, কমেণ্ট, শ্বেয়াৰ তথা চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব। পুনৰ লগ পাম আৰু এটা নতুন গল্পৰ সৈতে। ধন্যবাদ।